বিবাহস্থলীত অসম অভিযান্ত্রিক মহাবিদ্যালয়ের ছাত্রর গুন্ডাগিরি। হাতে হাতে হকিস্তি, কাঠর কুন্দালই, হুমর জুই কাখত প্রচন্ড মারপিট। বরযাত্রী যুবতীর ডিঙির সেন কাহিনীলে জালুকবাড়ির অসম অভিযান্ত্রিক মহাবিদ্যালয়ের গুন্ডা ছাত্রই। ব্লু টি শার্ট পিন্ধি আসলে ল'জন আইডেন্টিফাই করেছো মই, সেইজনে হয় মানে এনেকে হিট করিব লতে গলত ডিঙিত মানে ধরি লৈ গল। লন্ডভন্ড কইনাঘর আরক্ষী জালত অভিযান্ত্রিকর ন গুন্ডা। তেতিয়া মাজনিশা 2 বাজিছিল, নিউজ লাইভলৈ এটা ভিডিও আহিছিল। হোয়াটসঅ্যাপৰ সেই ভিডিওত দেখা গৈছিল এক ভয়ঙ্কর ঘটনা। কইনা ঘৰত হোমৰ জুইৰ কাষত যি সময়ত দৰা কইনাই মন্ত্ৰোচ্চাৰণ কৰিছিল, সেই সময়তে বৰযাত্ৰী আৰু কইনাঘৰীয়াক আতংকিত কৰি হাতে হাতে কাঠৰ কুন্দা আৰু হকী ষ্টিক লৈ 150-200 জনীয়া এটা গুন্দাৰ দলে প্ৰৱেশ কৰিছিল। এই ঘটনা জালুকবাৰীৰ অসম অভিযান্ত্রিক মহাবিদ্যালয়ৰ সমীপৰে বিবাহস্থলীত। এই 150-200 জনীয়া দলটো আছিল অসম অভিযান্ত্রিক মহাবিদ্যালয়ৰ ছাত্র। আৰু তাৰ পিছৰ দৃশ্য চাওক, ভয় ভাবুকি আৰু মারপিট। যেনে লোক ছাত্র নহয় হিন্দি ছবির মাফিয়ার দল। মাজনিশা হোস্টেলেরই রাজপথত এজন ডাম্পার চালকরে কাজিয়াত লিপ্ত হয়েছিল ছাত্ররূপী এই গুন্দার দল। ডাম্পার চালকর পর দাবি করা ধন নাপাই এলোকে খেদি গৈছিল চালকজনক, আর উপায়ন্তর চালকজনে প্রবেশ করেছিল এইখন বিবাহস্থলীত। সেই যে জগর লাগিল এই সকল বরযাত্রী আর কইনাঘরিয়ার। সম্পূর্ণ মাফিয়ার কায়দারে এই বিবাহস্থলীত প্রবেশ করে এফালর পর এলোকে লন্ডভন্ড করিলে সকল সামগ্রী, কি রভাতলী, কি ভোজন কক্ষ, কি হোমর স্থলী, সকল টস টস করাত এওঁলোকক বাধা দিবলৈ যোৱা প্রতিজনকে প্রহার করিলে এই গুন্দা ছাত্রর দলটোৱে। ডাম্পাৰৰ পৰা পইচা খুজিছিল, এই আমাৰ যেতিয়া বিয়াৰ মানুহবোৰ আহিছে সিহঁতক বুজাই পিনে খেদাই দিলে যে ভাইটি এইবিলাক নকৰিবা, এইবিলাক ইয়াত বিয়া চলিছে তোমালোক নকৰিবি। সেই কথাটো ইহঁতৰ দা লাগিল, আহি পিনে সিহঁতে ইয়াত পুৰা অত্যাচাৰ কৰি দিলে। পইচাই তুলিব আহিছিল ইহঁতে, কাৰণ ডাম্পাৰ পিছে পিছে আহিছিল, ইহঁতে পইচা তুলিব আহিছিল। ইয়াতে ফুটপাথত বহি মদ খাইছে, এইপিনে ডাম্পাৰ গৈছে, ডাম্পাৰৰ লগত কিবা লাগিছে। তেওঁলোকৰ প্ৰায় 200-250 ল'ৰা আহি আমাৰ গোটেই এই গেট ভিতৰত সোমাই, পেণ্ডেলৰ ভিতৰত সোমাই ছোৱালীৰ খুৰীমাক, ছোৱালীৰ খুৰীমাকক মাৰিছে, দৰাৰ বাইদেউকক মাৰিছে, এইবিলাকক মাৰধৰ কৰি তেওঁলোক মানে শান্ত হোৱা নাই। সেইখিনিতে মই ঘণ্টা মাৰি দিছে, পৰি গৈছোঁ। দৰাৰ ককায়েক ভায়েক এনেকৈ কেইবাজনেও আঘাত হৈছে, আমাৰো আঘাত হৈছে, বাকী মানুহেও দুখ পাইছে। বৃদ্ধৰ পৰা কইনাৰ মাতৃলৈ, দৰাৰ ভগ্নীৰ পৰা এইগৰাকী যুৱতীলৈ সকলোকে আক্ৰমণ এই মদাহী গুন্দা ছাত্ৰৰ দলটোৰ। এই ঘটনাক বাধা দিবলৈ যাওঁতে এইগৰাকী যুৱতীক আক্ৰমণ কৰাই নহয়, অশ্লীল ইংগিত দি ডিঙিৰ সোণৰ চেইনডাল কাঢ়ি লৈ যায় ছাত্ৰৰূপী ডকাইতৰ দলটোৱে। ব্লু টি শ্বাৰ্ট পিন্ধি আছিলে ল'ৰা এজনে, যিজনে মোক কুৱেশ্যন কৰিছিলে মানে ফিল কৰা নাই। লাষ্টত মানে যেতিয়া চুই চালোঁ, যেতিয়া দেখিলোঁ তেতিয়াহে গম পাইছিলোঁ। তেতিয়া ইমান মানে মেণ্টেলি বহুত মানে ডিপ্ৰেছড হৈ আছিলোঁ ন, গমেই পোৱা নাই কি হৈ আছে। নিশা 2 বজাত আৰম্ভ হোৱা এওঁলোকৰ গুণ্ডাগিৰি পুৱা 5 বজালৈকে চলিল। এক প্ৰকাৰ বৰযাত্ৰী আৰু কইনাঘৰীয়াক বিবাহস্থলীত পণবন্দী কৰি ৰাখে জালুকবাৰীৰ অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ এই টকাইত্ৰূপী ছাত্ৰৰ দলটোৱে। পঢ়িবহে আহিছে, পঢ়িব লাগে ভাল ল'ৰাৰ দৰে, ইহঁতে এইখন নহয় এনেকুৱা কাজিয়া লাগি থাকে, আপোনালোকে গম পাই চাগৈ। প্ৰায়ে সুন্দৰবৰী এই চকটোত মদ খাই এনেকুৱা মানে কি চেং লেংগুৱেজ, লেডিজ আছেতো ইয়াতে, মাৰপিট কৰিছে, মোৰ খুৰীক মাৰিছে, বাক মাৰিছে, বেয়াকৈ মাৰিছে আৰু। এই ঘটনাৰ পিছতে পুৱাই ঘটনাস্থলীত উপস্থিত হয় মহানগৰ আৰক্ষীৰ আয়ুক্ত হীৰেণ নাথ। আৰু আৰক্ষী আয়ুক্তগৰাকীৰ পোনপটীয়া আৰু সবল পদক্ষেপত ভিডিঅ' চাই চাই আৰক্ষীয়ে চিনাক্ত কৰে ন গুন্দা ছাত্ৰক।
তেওঁলোক ক্রমে বৰপেটাৰ মানস শর্মা, ধেমাজিৰ গৌতম ময়াং, নলবাৰী মানস বৈশ্য, শিমলাগুৰিৰ দিগন্ত নাথ, হাতীগাঁৱৰ শুভম কলিতা, হাউলীৰ হীৰক জ্যোতি নাথ, মন্দিয়াৰ শিৱম কৰ্মকাৰ, নগাঁৱৰ মৃন্ময় চক্ৰৱৰ্তী আৰু হৰ্ষজিৎ শৰ্মা। এই ন ছাত্ৰক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ উপৰিও এওঁলোকৰ সহযোগীসকলৰ সন্দৰ্ভত অভিযান তীব্ৰতৰ কৰিছে। কিন্তু কেনেকৈ মাজনিশা হোষ্টেল এৰি ৰাজপথত মদ্যপান কৰি দামপাৰৰ পৰা ধন তুলিবলৈ লাইচেন্স পালে জালুকবাৰীৰ অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰই, সেই ঘটনাৰো কঠোৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষী আয়ুক্তই। আৰক্ষী আয়ুক্তই পোনপটীয়াকৈ দোষাৰোপ কৰিছে হোষ্টেল কৰ্তৃপক্ষ কিংবা বিয়াগুম প্ৰতিষ্ঠানটোৰ অধ্যক্ষক। এতিয়া তেওঁলোকৰ হোষ্টেলৰ ছুপাৰিণ্টেণ্ডক মাতি আনিছিলোঁ। মাতি আনি কৈছোঁ যে আপোনালোকৰ নিয়ম কি, কেইটা বজালৈকে ল'ৰা ওলাব লাগে বা সোমাব লাগে, তেনেকুৱা কোনো নিয়মৰ কথাও স্পষ্টভাৱে ক'ব পৰা নাই। মানে যিটো আভ্যন্তৰীণ এডমিনিষ্ট্ৰেশ্যন, সেইটো বস্তু নাথাকে এটা অনুষ্ঠানত, তেতিয়া তাত এইধৰণৰ ঘটনা হোৱা সম্ভাৱনা বেছি থাকে। ফাৰ্ষ্ট ৰেছপণ্ডাৰ হ'ব লাগে কলেজৰ অথৰিটি, যে ডেৰ বজাত কেনেকৈ পঞ্চাছেই হওক বা এশই হওক বা দুশ ল'ৰা ছোৱালী কলেজৰ ইঞ্জিনিয়াৰিং কলেজৰ পৰা ওলাই আহে কেনেকৈ। তেওঁলোকে আৰু সৰু বাচ্চা নহয় যে আমি গৈ পেলাই শিকাই দিব লাগিব, ইমান ডাঙৰ এটা অনুষ্ঠান চলাইছে মুৰব্বী বিষয়া বা এডমিনিষ্ট্ৰেটিভ অফিচাৰ, তেওঁলোকে জানিব লাগে এইবিলাক কথা। পিজিত মেধাৱী ছাত্ৰৰ লেবেল লগাই এওঁলোকে এইদৰেই পায় নেকি গুণ্ডাগিৰিৰ লাইচেন্স? চূড়ান্ত অনুশাসনহীন এই মহাবিদ্যালয়ত মাজনিশা এইসকল গুণ্ডাৰ গতিবিধিৰ ওপৰত চকু ৰাখিবলৈ কোনোৱেই নাথাকে নেকি? যি ঘটনাক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। জালুকবাৰীৰ পৰা মনোৰঞ্জন দত্ত আৰু অভিলাষা বৰা, নিউজ লাইভ।